মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি 2022 চনৰ বাবে কেমিষ্ট্ৰিৰ কেইটামান কুৱেশ্যন লৈছোঁ সো এইটা অলপ ইম্পৰ্টেণ্ট আছে কুৱেশ্যন কেইটা এনে আগে পিছে তোমালোকৰ বহুত বছৰ আহিছে এইটা সো মই কৰি দিওঁ আৰু ইয়াতে এটা ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেইটো বহুত কনচেপ্ট জড়িত হৈ আছে তোমালোকে ভিডিঅ'টো লাষ্টলৈকে চাবা আৰু এটা কথা হৈছে কি যে তোমালোকৰ কিছুমানে কৈ আছে যে ভিডিঅ'বিলাক খুব দীঘলকৈ দিব লাগে কিন্তু কি হয় তোমালোকৰ শৰ্ট মানে 5 মিনিটৰ 6 মিনিটৰ যিবিলাক ভিডিঅ' আছে মোৰ সেইবিলাকে তোমালোকৰ মানে 6 মিনিটৰ ভিতৰত এভাৰেজটো 3 মিনিট মানকৈহে আহি আছে সো সেইকাৰণে মই বেছি দীঘল ভিডিঅ' দিবলৈ মানে ইচ্ছা কৰা নাই তো তোমালোকে যদি ভিডিঅ'বিলাক খুব মানে গোটেই কমপ্লিট ভিডিঅ'বিলাক যদি চোৱা আৰম্ভ কৰা তেতিয়া আপুনি মই তোমালোকক দীঘল ভিডিঅ' দিম বুজি পাইছা সো সেইকাৰণে তোমালোকৰ সকলোৱে তোমালোকে যাতে মোৰ ভিডিঅ'টো কমপ্লিট চোৱা তেতিয়াহ'লে মই দীঘল ভিডিঅ' দিবলৈ মানে ইচ্ছা কৰিম আৰু তো তোমালোকে এতিয়া চোৱা আজি সো আমাক কৈছে যে বেকিং ছ'ডাৰ ৰাসায়নিক সংকেত লিখিব দিছে তো এতিয়া বেকিং ছ'ডাৰ ৰাসায়নিক সংকেত হ'ব কি জানে NaHCO3 মানে Na মানে ছ'ডিয়াম H মানে হাইড্ৰজেন আৰু CO3 মানে হ'ব কাৰ্বনেট তো সেইকাৰণে ইয়াক ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেট বুলিও কোৱা হয় যদি এতিয়া তোমালোকে কি ক'ব পাৰা যে ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেটকে বেকিং ছ'ডা বুলি কোৱা হয় বেকিং ছ'ডা কাক কোৱা হয় ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেটক বেকিং ছ'ডা বুলি জনা যায় সো আৰু ইয়াৰ সংকেতটো তোমালোকক মই দি দিলোঁ এইটো বহুত বছৰ আহিছে পৰীক্ষাত তো সেইকাৰণে তোমালোকে বঢ়িয়াকৈ মুখস্থ কৰিবা হৈ গ'ল এতিয়া নেক্সট প্ৰশ্নটো তোমালোকে চোৱাচোন এইটো ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো তোমালোকে চোৱা এতিয়া চোৱা আমাক কৈছে কি যে তলত দিয়া যৌগকেইটাৰ ভিতৰত কোনটোত কাৰ্বন কাৰ্বন বান্ধনি দৈৰ্ঘ্য আটাইতকৈ চুটি সেইটো সুধিছে এতিয়া তোমালোকক মই বুজাই আছোঁ চাবা এই যৌগটো C2H2 এইটো C2H4 আৰু এইটো C2H6 তোমালোকে জানাই এইটো ইথাইন এইটো ইথিন আৰু এইটো হ'ব ইথেন এতিয়া চোৱা ইয়াতে কেইটা কাৰ্বন আছে দুটা কাৰ্বন লিখিলোঁ দুটা কাৰ্বন হাইড্ৰজেন আছে কেইটা দুটা এতিয়া তোমালোকে মনত ৰাখিবা কাৰ্বনৰ লগত যিহেতু 4ডাল বান্ধনি থাকে তো এইফালে এডাল হাইড্ৰজেনৰ লগত সদায় এডাল বান্ধনি থাকে তোমালোকে এইটো মনত ৰাখিবাচোন হাইড্ৰজেনৰ লগত কেইডাল বান্ধনি থাকে লগ লাগি এডাল থাকে কাৰ্বনৰ লগত 4ডাল আৰু এই দুটা বস্তু তোমালোকে মনত ৰাখিবা তো হাইড্ৰজেনৰ লগত এডাল আছে তো এইফালে এডাল যিহেতু আছে তো এই কাৰ্বনটোৰ লগত 4ডাল লগ লাগি থাকিব লাগিব এইফালে এডাল আছে এইফালে কেইডাল থাকিব লাগিব 3ডাল তো 3 একে কিমান হ'ব 4 তো ঠিক এইদৰে ইয়াত এডাল আছে আৰু এইফালে 3ডাল আছে টোটাল এই কাৰ্বনটোৰ লগত 4ডাল বান্ধনি লগ লাগি থাকিবই লাগিব যেনেকৈ নহওক তো এতিয়া তোমালোকে চোৱা ইয়াতে কাৰ্বন দুটা আছে দুটা লিখিলোঁ হাইড্ৰজেন দুটা আছে লিখিলোঁ বান্ধনি কেইডাল হয় সেইটো হিচাপ কৰি কেনে তোমালোকে দিবা ইয়াতো কাৰ্বন দুটা আছে আৰু হাইড্ৰজেন কেইটা আছে 4টা আছে আৰু ইয়াত ডাবল বন্ড হ'ব ইথিনত সদায় ডাবল বন্ড থাকে ইথাইনত সদায় ট্ৰিপল বন্ড থাকে আৰু ইথেনত সদায় ছিংগল বন্ড থাকে আৰু হাইড্ৰজেন ইয়াত থাকিব 6টা তো এতিয়া আমাক প্ৰশ্নটো কৈছে যে ইয়াতে কাৰ্বন কাৰ্বনৰ মাজত কি আছে ট্ৰিপল বন্ড আছে ইয়াতে কাৰ্বন কাৰ্বনৰ মাজত কি আছে তোমালোকৰ ডাবল বন্ড আছে আৰু ইয়াতে কাৰ্বন কাৰ্বনৰ মাজত কি আছে ছিংগল বন্ড আছে এতিয়া আমাৰ প্ৰশ্নটো হ'ল যে কোন কাৰ্বন কাৰ্বনৰ মাজত থকা বান্ধনি কোনডাল বেছি চুটি এক বান্ধনিটো বেছি চুটি নে ডি বান্ধনি চুটি নে ত্ৰি বান্ধনিবিলাক বেছি চুটি হয় সেইটো কথা সুধিছে এতিয়া মনত ৰাখিবা তোমালোকে মই জাষ্ট এটা চিম্পলি এনসাৰ কৰিব পৰা সিস্টেমো বুজাম আৰু লগতে কনসেপ্টখিনি তোমালোকক বুজাই দিম এতিয়া চোৱা সদায় মনত ৰাখিবা যিগিলা ত্ৰি বান্ধনি থাকে ট্ৰিপল বন্ড যিবিলাক থাকে সেইবিলাক কিন্তু আটাইতকৈ চুটি বান্ধনি মনত ৰাখিবা ইহঁত বহুত চুটি হয় আৰু তাতকৈ অলপমান দীঘল কোনটো ডি বান্ধনি আৰু আটাইতকৈ দীঘল বান্ধনি কি কাৰ্বন কাৰ্বনৰ মাজত থকা এক বান্ধনিডাল আটাইতকৈ দীঘল বান্ধনি ডাবল বন্ড আৰু ট্ৰিপল বন্ডত হয় মনত ৰাখিবা ট্ৰিপল বন্ডটো কাৰ্বন কাৰ্বনৰ মাজত থকা ট্ৰিপল বন্ডটো আটাইতকৈ চুটি বান্ধনি মনত ৰাখিবা এতিয়া আমি ইয়াৰ কনসেপ্টখিনি বুজাই আছোঁ চাবা মনত ৰাখিবা কাৰ্বনৰ লগত যদি ট্ৰিপল বন্ড থাকে তেতিয়াহ'লে সংকৰণ হ'ব sp সংকৰণ কাৰ্বনৰ লগত যদি ডাবল বন্ড থাকে তেতিয়াহ'লে সংকৰণ হ'ব sp2 কাৰ্বনৰ লগত যদি সব ছিংগল বন্ড থাকে তেতিয়াহ'লে সংকৰণ হ'ব sp3 এতিয়া এই sp এইটো কাৰ্বনৰ সংকৰণ sp বুলি গম পালো কাৰণ ট্ৰিপল বন্ড লগ লাগি আছে তো এতিয়া এই যেটো sp সংকৰণ আছে sp সংকৰণত s ৰ পাৰ্সেন্টেজ কিমান হ'ব 50% কেনেকৈ উলিয়াই মই শিকাই দিছো ইয়াত শিকাই দিম বাৰু সো ইয়াত s ৰ পাৰ্সেন্টেজ কিমান 50% ঠিক এইদৰে এইটোত sp টোত s ৰ পাৰ্সেন্টেজ 33% আৰু ইয়াতে sp3 ত s ৰ পাৰ্সেন্টেজ হ'ব 25% এটা পাৰ্সেন্টেজ গিটা আমি কম পালো কেনেকৈ উলিয়াই চাবা পাৰ্সেন্টেজ অফ s ইন sp ত s ৰ পাৰ্সেন্টেজ কিমান চাবা
ইয়াতে চোৱা এছ তোমালোকে চোৱা এছ পি হা এছ পি টোটেল অৰবিটেল কেইটা আছে কোৱা এছ এটা আছে পি এটা আছে তো টোটেল অৰবিটেল কিমান আছে টোটেল অৰবিটেলটো সদায় তলত লিখিব লাগে টোটেল অৰবিটেল এটা দুটা আছে কাৰ আমি পাৰ্চেণ্টেজ উলিয়াই আছোঁ এছৰ পাৰ্চেণ্টেজ উলিয়াই আছোঁ এছ কেইটা আছে অৰবিটেল এটা আছে চাবা যিটো অৰবিটেলৰ পাৰ্চেণ্টেজ উলিয়াবা সেই অৰবিটেলটো কেইটা আছে যেইটা আছে সেইটো ওপৰত লিখিবা টোটেল 1+1 টোটেলটো লিখিবা তলত ইনটু 100 কৰিবা কৰিলে তোমালোকে কি পাবা পাৰ্চেণ্টেজটো পাবা মই লিখিয়ে দিছোঁ তোমালোকে তই চাবা এতিয়া প্ৰশ্নটো হ'ল কি জানানে য'ত যিটো সংকৰণত এছৰ পাৰ্চেণ্টেজ য'ত এছৰ পাৰ্চেণ্টেজ বেছি হ'ব তাত বান্ধনীবিলাক কাৰ্বন কাৰ্বনৰ মাজত থকা বান্ধনীবিলাক ছুটি হ'ব কিন্তু তোমালোকে মনত ৰাখিবা এতিয়া ইয়াতে এছৰ পাৰ্চেণ্টেজ 50 তাৰমানে ইয়াত এছৰ পাৰ্চেণ্টেজ 33 আৰু ইয়াত এছৰ পাৰ্চেণ্টেজ 25 য'ত এছৰ পাৰ্চেণ্টেজ বেছি হ'ব সেই বান্ধনীকেইডালে তোমালোকৰ চবচে ছুটি হ'ব এতিয়া এই কাৰ্বনটোৰ সংকৰণ এই কাৰ্বনটোৰ সংকৰণ এছ পি আৰু ইয়াত এছৰ পাৰ্চেণ্টেজ 50% তো সেইকাৰণে ইয়াত কাৰ্বন কাৰ্বনৰ মাজত থকা বান্ধনীবিলাক ছুটি বান্ধনী হ'ব তো তোমালোকে সেইটো মনত ৰাখিবা এতিয়া নেক্সট তোমালোকে আৰু এনেকৈও চাব পাৰা মই আগতেও ক'লোঁ তোমালোকক যে যদি ট্ৰিপল বন থাকে সবচে ছুটি বান্ধনী হ'ব ট্ৰিপল বন তাৰপিছত ডাবল বন সবচে দীঘল বান্ধনী কি বুলি ক'লে কি লিখিবা কাৰ্বন কাৰ্বন ছিংগল বনবিলাক দীঘল হয় ট্ৰিপল বনতকৈ সবচে তোমালোকৰ ছুটি বান্ধনীবিলাক ট্ৰিপল বন হয় এতিয়া তো কৈছে যে এতিয়া ট্ৰিপল বন ক'ত থাকে অনলি ইথাইনত থাকে ইয়াক কৈছে যে তলত দিয়াবোৰৰ কোনটোৰ কাৰ্বন কাৰ্বন বান্ধনী দৈৰ্ঘ্য আটাইতকৈ ছুটি তো কি হ'ব এতিয়া আনসাৰ C2H2 মানে ইথাইনত ট্ৰিপল বন থাকে সেইকাৰণে এইটো কি হ'ব সবচে ছুটি হ'ব তো এনসাৰটো তোমালোকে এইটো লিখিবা ইয়াত ত্ৰি বান্ধনী থাকে ইয়াত দুই বান্ধনী থাকে ইয়াত এক বান্ধনী থাকে তো তোমালোকে বুজি পালা না ত্ৰি বান্ধনী সবচে ছুটি হয় সো দ্বি বান্ধনী আৰু এক বান্ধনীতকৈ সেইকাৰণে এনসাৰ হ'ব এইটো দীঘল বুলি ক'লে তোমালোকে এক বান্ধনী থকাটো ক'ব লাগিলহেঁতেন তাৰপিছত নেক্সট তোমালোকে চোৱা সীমিতকাৰী বিকাৰক কাক বোলে যে বিক্ৰিয়া এটা তুলনামূলকভাৱে কমকৈ লোৱা বিক্ৰিয়কটোকে সীমিতকাৰী বিকাৰক বোলা হয় তো তোমালোকে এইটো মনত ৰাখিবা হৈ গ'ল ঠিক আছে আৰু এনসাৰ দিম বাৰু মই